চল্লিশতম অভিৰুচি ক্ৰীড়া দিৱস ৰামদিয়া অসমী ক্লাবে এই অনুষ্ঠানটো আজি বহু বছৰ ধৰি অনুষ্ঠিত কৰি আহিছে। তিনি বছৰ বিৰতিৰ পিছত এইবাৰ নতুন উদ্যমেৰে এই অনুষ্ঠানটো পুনৰ অনুষ্ঠিত হৈছে। আমাৰ অঞ্চলতে বিশেষকৈ অসমী যুৱ সংঘৰ তত্বাৱধানতে এই অনুষ্ঠানটো ইয়াত অনুষ্ঠিত হৈ আহিছে। ইয়াৰ বিভিন্ন অঞ্চলৰ শিক্ষানুষ্ঠানৰ পৰা ছাত্ৰ ছাত্ৰীসকলে ইয়াত অংশগ্ৰহণ কৰা এটা পৰম্পৰা আগৰ পৰা চলি আহিছে। এইবাৰো ইয়াত প্ৰায় ছখন স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে। এই অনুষ্ঠানটো অকল যে ভোগেশ্বৰ বৰুৱাৰ স্মৃতিদিন বা ভোগেশ্বৰ বৰুৱাৰ জন্মদিন ঠিক তেনেকুৱা নহয়, এইটো আচলতে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত, আমাৰ নৱপ্ৰজন্মৰ মাজত ক্ৰীড়াৰ প্ৰতি আকৰ্ষণ কৰা, ক্ৰীড়াৰ প্ৰতি আকৰ্ষিত কৰা, ক্ৰীড়াৰ এটি বাতাৱৰণ সৃষ্টি কৰা, ক্ৰীড়াৰ এটি পৰিৱেশ সৃষ্টি কৰাৰ বা ক্ৰীড়াৰ বুনিয়াদ সৃষ্টি কৰাৰ এটি অনুষ্ঠান হিচাপে ইয়াক গণ্য কৰা যায়। অসমী ক্লাবৰ এই অনুষ্ঠানটোত স্বয়ং ভোগেশ্বৰ বৰুৱাদেৱে 1994 চনত ইয়ালৈকে আহিছিল। গতিকে এই অনুষ্ঠানটো আমাৰ অঞ্চলতে ক্ৰীড়াৰ ক্ষেত্ৰত এটা তাৎপৰ্যপূৰ্ণ বৈশিষ্ট্য আছে। মই আশা কৰিম যে ৰামদিয়াবাসী ৰাইজৰ সহযোগত ইমান দিনে যেনেদৰে এই অনুষ্ঠানটো ইয়াত চলি আহিছে, ভৱিষ্যতেও অন্ততঃ ৰামদিয়া ৰাইজে এই অনুষ্ঠানটোৰ যিটো বৈশিষ্ট্য, এই অনুষ্ঠানটোৰ প্ৰতি তেখেতসকলে শ্ৰদ্ধাশীল হৈ এই অনুষ্ঠানটো সুচাৰুৰূপে ভৱিষ্যতে যাতে চলাই নিয়ে তেনেকুৱা এটা আহ্বান মোৰ থাকিব। কাৰণ আমাৰ এই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত ক্ৰীড়াৰ যিটো পৰিৱেশ বা এটা বাতাৱৰণ সৃষ্টি কৰিব লাগে সেইটো অত্যন্ত প্ৰয়োজনীয় বুলি মই অনুভৱ কৰোঁ। পোনপ্ৰথমে মই আমাৰ যিগৰাকী মহান ব্যক্তিৰ এই জন্মদিনত যিটো আমি অভিৰুচি ক্ৰীড়া দিৱস পালন কৰি আহিছোঁ, এই অভিৰুচি ক্ৰীড়া দিৱসটো আহি আজি 40তমত ভৰি দিছে। এই 40তম অভিৰুচি ক্ৰীড়া দিৱস অসমৰ লগতে ৰামদিয়া অসমী যুৱ সংঘয়েও সুদীৰ্ঘ দিনৰ পৰাই এই অনুষ্ঠানটি আয়োজন কৰি পালন কৰি আহিছোঁ। গতিকে আমি এই ক্ৰীড়াৰ জৰিয়তে বা এই অনুষ্ঠানটিৰ জৰিয়তে ৰামদিয়া অঞ্চলৰ আৰু ইয়াৰ বৃহত্তৰ যি দাঁতকীয়া অঞ্চল আছে তাৰ যাতে আমাৰ ছাত্ৰ ছাত্ৰী হওক বা আমাৰ যিবিলাক যুৱক যুৱতী খেলৰ ক্ষেত্ৰত যাতে আগবাঢ়ি যায় আৰু আমাৰ যি সাময়িক দৌৰ, এই সাময়িক দৌৰৰ জৰিয়তে যাতে ছাত্ৰ ছাত্ৰীসকলে যিটো আমাৰ অনুশাসন বা আমাৰ ডিচিপ্লিন, এই ডিচিপ্লিনটোৰ জৰিয়তে তেখেতসকলৰ ভৱিষ্যতেও যাতে কাম আহে, এই অনুষ্ঠানটোৰ এইটো এটা মহৎ উদ্দেশ্য। তাৰ লগতে আমাৰ যিহেতু অসমী যুৱ সংঘই এই অনুষ্ঠানটি পালন কৰি আহিছে, গতিকে ইয়াৰ ক্ষেত্ৰত আমি যাতে এই অনুষ্ঠান যিকেইটা কাৰ্যসূচী আমি ৰাখিছোঁ এইখিনি যাতে সুচাৰুৰূপে অনুষ্ঠিত হৈ যায় তাৰ বাবে আমি সমূহ ৰাইজৰ ওচৰত আশা ৰাখিছোঁ।